হেল্ল' নমস্কাৰ জনাইছোঁ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ। প্ৰথমে আমাৰ এই গোসাঁইটোক দেখাই লৈছোঁ অকণমান। হেল্ল' ডাঙৰ খুৰাহঁতৰ ঘৰত, ডাঙৰ খুৰাহঁতৰ মানে সন্মুখৰখিনিত মেজি বনোৱা গৈছে। ৰাইজৰ মানুহখিনি আহিছিলে যে, ৰাইজৰ মানুহখিনিৰ লগতে মানে একেলগে মেজিটো জ্বলাব মানে সকলোৱে। সেয়া ৰৈ আছে ৰাইজৰ মানুহ, একদম ধুমা ধুম চাদৰ মেখেলা যোৰ পিন্ধিছোঁ আকৌ, পিন্ধা প্লেনিং নাছিলে। এয়া কেনেকৈ গম পালে? এয়া ধুনীয়াকৈ সকলোৱে মেজি জ্বলাই গ'লে সকলোৱে সেৱা কৰিলে, সেৱা কৰি লৈ এয়া আৰু জুইটা পুৰা লাগিছে। জ্বলি কৰি সকলোৱে আমি ডাঙৰসকলক সেৱা কৰিলোঁ। আৰু ধূপডাল অকল গোসাঁই হাততেই থাকিব আৰু বেলেগ কাকো নিদিয়ে মানে কি। তাৰপিছতে খুৰীৰ লগত চাহ লৈ আহিলোঁ, চাহ পিঠা একদম সকলোৱে খাবৰ কাৰণে। তাৰপাছত লগে লগে আকৌ আহি মামাহঁতৰ ঘৰত গ'লোঁ। মামাহঁতৰ ঘৰত ইয়াত দৈ গাখীৰ ভৰাব দিছিলে, এয়া মামাহঁতৰ ডাঙৰ মামাহঁতৰ ঘৰত দিবলৈ আহিছোঁ। বাকী দুঘৰ মামাহঁতৰ সিহঁতৰ গৰু আছেই মানে গাখীৰ সিহঁতক সেইকাৰণে দিবলগীয়া হোৱা নাই। বাকী ডাঙৰ মামাহঁতক দিছোঁ আৰু একেবাৰে সৰু মামাহঁতক, সৰু মামা জীয়েক আৰু তাই মোৰ লগত পুৰা লাগি আছে মানে, তাইৰ লগতে লাগি লাগি থাকি কাঠ আলু ল'লোঁ সৰু মামাহঁতৰ ঘৰৰ পৰা, লৈ পেলাই আকৌ চিধা গৈছোঁ তাৱৈহঁতৰ ঘৰত হাতবৰত। তাত গৈ এয়া তাৱৈৰ নাতিনীয়েকটো ইমান ধুনীয়ালৈকে হাঁহি দিয়ে চাওকচোন। তাৰপাছতহে তাৰ লগত অকণমান সময় এনেকৈ কৰি পেলাই আৰু তাৰ লগত লাগি কৰি এয়া আকৌ থান পালোহি। থানত এয়া লগৰজনীৰ লগত থানত আহি বন্তি এগছ দি কৰি আকৌ এয়া গোসাঁনীৰ পৰা আশীৰ্বাদ ল'লোঁ, যাতে গোটেই বছৰটো ভালে কুশলে যায় আৰু সেই আশীৰ্বাদ ল'লোঁ গোসাঁনীৰ পৰা। এয়া গণেশ মন্দিৰ। এয়া ৰাতিপুৱা তাৰ পৰা আহি এয়া উৰুকাৰ ভাত মানে খালোঁ। খাই কৰি লৈ আকৌ ইয়াত টেঙা লুভিয়াটো থাকিমেই, আমি সকলো টেঙা দেখিলে ৰ'ব নোৱাৰোঁ। ভাগিনে এয়া বগৰী লৈ আহিছিলে আৰু ঘৰতে কমলা অনা আছিলে। একদম পথাৰত গৈ গোটেইবোৰে পূৰা খোৱাত লাগি গ'লোঁ। গোটেইবোৰ জতাই লৈ গৈছোঁ পথাৰলৈ, মানে চব লৈ গৈছোঁ আৰু পথাৰত খাম বুলিয়ে। তাৰপিছত এয়া টেঙা কুটি কুটি শেষ হৈ গ'ল। এয়া সৰু বৌ, ডাঙৰ বৌ, এইটো ভাগিন মোৰ ডাঙৰ ভাগিন। একদম এয়া টেষ্ট হৈ আছে মানে, নিমখ বেছি হৈছে নে কম হৈছে এয়া টেষ্ট কৰি আছে মানে, নিমখ কমিছে আকৌ নিমখ অলপ দি দিব। বাকী এয়া মই এইফালে চুকতহে আছিলোঁ দেই, এই তাত মই বহি আছিলোঁ। তাৰপিছত ভাইটিয়ে সেয়াও উঠাইছে, কি কয় তোক দেখাম ৰ, চব ভিডিঅ'ত তই নিজেও হেৰি কৰি থাক, তই